আমালৈ আহিছে শোণিতপুৰ জিলাৰ কোভিড 19ৰ কিছু শেহতীয়া তথ্য। ক্রমাগতভাৱে ৰাজ্যত বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা। ৰাজ্যত দ্ৰুতগতিত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাত আৰু দুসপ্তাহলৈ লকডাউন বৃদ্ধি হ'ব পাৰে। ইতিমধ্যে 86 গৰাকীলৈ বৃদ্ধি পাইছে কোভিড 19ৰ আক্ৰান্তৰ সংখ্যা। বহিৰাজ্যত আবদ্ধ হৈ থকা লোকসকলক ইতিমধ্যে ৰাজ্যলৈ বিভিন্ন প্ৰক্ৰিয়াৰে অনাৰ পিছত প্ৰতিখন জিলা স্থাপন কৰা কোৱাৰেণ্টাইন চেণ্টাৰত লোকসকলক ৰখা হৈছে। শোণিতপুৰ জিলালৈ বৰ্তমান 560 গৰাকী বহিৰাজ্যত আবদ্ধ হৈ থকা লোকক অনা হৈছে। ইয়াৰে 250জন লোকক কোৱাৰেণ্টাইন কৰা হৈছে। তেজপুৰ বিশ্ববিদ্যালয়ত 217জনক কোৱাৰেণ্টাইন কৰাৰ বিপৰীতে 33জনক হোটেল ৰয়েল ৰেজেন্সিত কোৱাৰেণ্টাইন কৰা হৈছে। আৰু অধিক লোক আহিব জিলাখনলৈ আৰু সেইবাবে তেজপুৰৰ ছেণ্ট মেৰিজ বিদ্যালয়, গুৰুকুল বিদ্যালয়, মহৰ্ষি বিদ্যালয়, ডেকাগাঁৱৰ ডনবস্কো টেকনিকেল ইনষ্টিটিউট আদি কোৱাৰেণ্টাইন চেণ্টাৰৰ বাবে অধিগ্ৰহণ কৰিছে শোণিতপুৰ জিলা প্ৰশাসনে।